2023-24 বৰ্ষত সমগ্ৰ বিশ্বত সৰ্বাধিক চাহিদাযুক্ত সামগ্ৰী কি আছে? এই প্ৰশ্নৰ উত্তৰ ৰূপে স্বাভাৱিকতে মনলৈ আহে সকলোৰে মনলৈ এটাই কথা, সোণ, ৰূপ, হীৰা অথবা ডলাৰ। কিন্তু প্ৰকৃতাৰ্থত এই প্ৰশ্নৰ উত্তৰ ৰূপে বিবেচিত হৈছে মানৱ জীৱনৰ বাবে সবাতোকৈ প্ৰয়োজনীয় তেজ। বিগত বৰ্ষটোত সমগ্ৰ বিশ্বত তেজৰ চাহিদা আছিল সৰ্বাধিক। ইণ্টাৰনেশ্যনেল ছ'চাইটি ফৰ ব্লাড ট্ৰান্সফিউজনৰ শেহতীয়া প্ৰতিবেদন অনুসৰি বিগত বিত্তীয় বৰ্ষত সমগ্ৰ বিশ্বজুৰি তেজৰ চাহিদা আছিল প্ৰায় 67 নিযুত ইউনিট। পূৰ্বৰ বিত্তীয় বৰ্ষৰ তুলনাত ইয়াৰ এই হাৰ আছিল প্ৰায় 9% অধিক। ইয়াৰ বিপৰীতে সম্ভৱ হৈছিল মাত্ৰ 40 নিযুত ইউনিট তেজৰ যোগান। ইয়াৰ পূৰ্বে কোনো বছৰতে তেজৰ চাহিদা এই হাৰত বৃদ্ধি পোৱা নাছিল। এই বৃহৎ পৰিমাণৰ তেজৰ যোগান ধৰাটো কোনো দিনেই সম্ভৱ নহয়। ফলস্বৰূপে তেজক লৈ প্ৰতিখন দেশতে সৃষ্টি হৈছে এক বৃহৎ কলা বজাৰ। আমেৰিকাৰ পৰা ভাৰতলৈকে অধিকাংশ দেশৰে চিকিৎসালয় আৰু ব্লাড বেংকত দেখা যায় তেজৰ সংকট। ইয়াৰ পৰিণতিত প্ৰতিখন দেশতে গা কৰি উঠিছে তেজৰ চোৰাং ব্যৱসায়। এফালে প্ৰতি বছৰে হ্ৰাস পাইছে তেজৰ যোগান আৰু আনফালে বিশ্বজুৰি বৃদ্ধি পাই আহিছে তেজৰ চাহিদা। তথ্য অনুসৰি এই বৃহৎ চাহিদাৰ ক্ষেত্ৰত চিকিৎসালয়সমূহত তেজৰ সংকট বছৰ বছৰ ধৰি চলি আহিছে। বিভিন্ন প্ৰচেষ্টাৰে বিশ্বজুৰি 33 নিযুত তেজৰ যোগান সম্ভৱ হয়। বাকী প্ৰয়োজনীয় তেজৰ চাহিদা পূৰণ কৰাৰ বাবে নিৰ্ভৰ কৰিবলগীয়া হয় চোৰাং বজাৰৰ ওপৰত। সাধাৰণতে সংগৃহীত তেজৰ এটা অংশ সংশ্লিষ্ট ৰাষ্ট্ৰসমূহে গৱেষণা, সামৰিক আৰু মহামাৰীৰ কথা বিবেচনা কৰি সংৰক্ষণ কৰে। ইণ্টাৰনেশ্যনেল ছ'চাইটি ফৰ ব্লাড ট্ৰান্সফিউজনে প্ৰকাশ কৰে শেহতীয়া তথ্য অনুসৰি যোৱা বিত্তীয় বৰ্ষত কেৱল তেজক লৈ সম্পন্ন হয় 7 লাখ কোটি টকাৰ ব্যৱসায়। চাহিদা অনুসৰি প্ৰয়োজনীয় তেজ সংগ্ৰহ কৰাটো সম্ভৱ হ'লে এই ব্যৱসায়ৰ পৰিমাণ 10 লাখ টকালৈ বৃদ্ধি হ'ব। আন এক উদ্বেগজনক বিষয় হ'ল যিবোৰ দেশত নিশাটোৰ ভিতৰতে তেজৰ চাহিদা বৃদ্ধি পাইছে সেইবোৰ দেশত কোনো যুদ্ধ বা মহামাৰীৰো অস্তিত্ব নাই। তথাপি এইবোৰ দেশত তেজৰ চাহিদা এনে অভাৱনীয় হাৰত বৃদ্ধি পাইছে কিয়? নিউয়ৰ্ক টাইমছ কাকতত প্ৰকাশিত এক প্ৰতিবেদন অনুসৰি প্ৰতি বছৰে বেমাৰ আজাৰৰ মাত্ৰা বৃদ্ধি পাইছে যদিও ইয়াৰ বাবে তেজৰ চাহিদা বৃদ্ধি পোৱা নাই। চোৰাং ব্যৱসায়ৰ বাবেহে তেজৰ চাহিদা বৃদ্ধি পোৱাৰ লগতে তেজৰ গুণাগুণক লৈও প্ৰশ্ন উত্থাপিত হৈছে। একাংশ ব্যৱসায়ীয়ে গুণাগুণৰ ভিত্তিত তেজৰ ব্যৱসায় চলাই আহিছে। প্ৰতিবেদন অনুসৰি 2023-24 বৰ্ষত বিশ্বজুৰি কমেও 40 লাখ সুস্থ লোকে ৰক্তদান কৰিছে। ইয়াৰ লগে লগে তেজৰ চোৰাং ব্যৱহাৰৰ মাত্ৰা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইণ্টাৰনেশ্যনেল ছ'চাইটি ফৰ ব্লাড ট্ৰান্সফিউজনৰ তথ্য অনুসৰি প্ৰতিখন দেশৰ 1% লোকে নিয়মীয়াকৈ ৰক্তদান কৰিলে সেই দেশত তেজৰ সংকট হোৱাৰ সম্ভাৱনা হ্ৰাস পায়। কিন্তু বিশ্বৰ 85% দেশতে এই কাৰ্য এতিয়াও সম্ভৱ হৈ উঠা নাই। ফলস্বৰূপে বিশ্বৰ কমেও 120খন দেশত সমগ্ৰ বছৰটোতেই তেজৰ সংকট দেখিবলৈ পোৱা যায়। এই দেশসমূহৰ ভিতৰত অন্যতম হ'ল ভাৰত। ভাৰতত প্ৰতি বছৰে 10.7 নিযুত ইউনিট তেজৰ প্ৰয়োজন হয়। কিন্তু কাৰ্যক্ষেত্ৰত ইয়াৰ বিপৰীতে মাত্ৰ 7.6 নিযুত ইউনিট তেজহে পোৱা যায়। প্ৰয়োজনীয় বাকী চাহিদা পূৰণৰ বাবে চোৰাং চক্ৰৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। বিশ্বৰ ভিতৰতেই ভাৰতত তেজৰ সংকটে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। দেশৰ প্ৰতিখন ৰাজ্যই একত্ৰিতভাৱে প্ৰায় 41 নিযুত ইউনিটৰ তেজৰ সংকটৰ সন্মুখীন হৈ আহিছে আৰু ইয়াৰ বিপৰীতে তেজৰ চাহিদা বৃদ্ধি পাইছে প্ৰায় 400% হাৰত। বিভিন্ন ৰোগৰ বাবে দেশত তেজৰ চাহিদা প্ৰতি বছৰে বৃদ্ধি পাই আহিছে। সাধাৰণতে এনিমিয়া ৰোগৰ বাবে তেজৰ যোগান ধৰিবলৈ গৈ সংকটৰ সন্মুখীন হ'বলগীয়া হৈছে ৰোগীৰ পৰিয়ালৰ লগতে চিকিৎসালয়সমূহ। ইয়াৰ উপৰি বিভিন্ন ৰোগৰ অস্ত্ৰোপচাৰৰ সময়তো বৃহৎ পৰিমাণৰ তেজৰ প্ৰয়োজন হয়। বিশ্বৰ আন বহু দেশৰ তুলনাত ভাৰতত ৰক্তদানৰ হাৰ যথেষ্ট কম হোৱা হেতুকে তেজৰ সংকটে গুৰুতৰ ৰূপ ধাৰণ কৰি আহিছে। ৰক্তদানৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ লগতে তেজৰ চোৰাং ব্যৱসায় শীঘ্ৰেই বন্ধ কৰিব নোৱাৰিলে দেশত তেজৰ সংকটে আৰু অধিক ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে।